দেখিছে নহয় আমাৰ ইয়াত কিমান ডেঞ্জাৰ বস্তু এইকেইটা মানে বহুতেই ডেঞ্জাৰ আৰু যে এই গেটখন দেখিছে এখন পলোৱা গেট আমি গুড মৰ্নিং আৰু এতিয়া এদিন আমাৰ নাইট শ্বিফ্ট হ'ল গতিকে ভিডিঅ' বনাব পৰা নাই ৰেগুলাৰ কালি ভিডিঅ'টো আপলোড দিলোঁ বাৰু কিন্তু নাইট শ্বিফ্ট হৈছে আৰু বতৰটো দেখিছে খুব বেয়া কৰিছে সেইকাৰণে ভিডিঅ'বিলাক বনাব পৰা নাই আৰু মই ভিডিঅ' এটা আগতে বনাই থৈছিলোঁ সেই ভিডিঅ'টো এডিট কৰি মেলি থৈ দিছোঁ কিন্তু আপলোডহে দিব পৰা নাছিলোঁ সেই ভিডিঅ'টো এতিয়া আপলোড দিছোঁ আৰু ভিডিঅ'টো খুবেই জানিবলগীয়া কথা কিছুমান আছে চ' আপোনালোকে ভিডিঅ'টো শেষৰলৈকে চাব জয় অসম আৰু নতুনকৈ আহিছে যদি আপোনালোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আপোনালোকক আমাৰ ৰিগৰ ৱেল্ডাৰ ৱৰ্কশ্বপটো অলপ দেখাবলৈ চেষ্টা কৰিছোঁ এইটো হৈছে ৱেল্ডাৰ ৱৰ্কশ্বপটো ইয়াৰ বাহিৰতে আমাৰ বিভিন্ন ধৰণৰ কাম কাজবিলাক হয় আমাৰ ৱেল্ডাৰ কেইজন ইয়াতে কাম কৰে দেখিছে বস্তুবিলাক ইয়াতে থৈছে চ' অলপ দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এইফালে আপোনালোকে দেখা পাইছে ৱেল্ডাৰৰ মেইন বস্তুকেইটা এই যিকেইটা নহ'লে কামেই নহ'ব আৰু এইফালে দেখিছে নহয় অলপ জুম কৰি দেখাই দিছোঁ এই গেটখনেই হৈছে আমাৰ ইমাৰ্জেঞ্চি গেট যেতিয়া আমাৰ ৰিগত ভগৱানে নকৰক কিছুমান দুৰ্ঘটনা হ'লে মানে আমি মেইন গেটেদি নগৈও এই গেটখনৰ দিয়ে মানে ইমাৰ্জেঞ্চি আৰু ওলাবলগীয়া হ'লে এই গেটৰখনৰ ফালে আমি বাহিৰলৈ ওলাম এনেকুৱা ধৰণৰ ইমাৰ্জেঞ্চি গেট প্ৰতিটো ইণ্ডাষ্ট্ৰিয়েলত থাকে আৰু থাকিব লাগিবও কাৰণ আমি ইমাৰ্জেঞ্চি টাইমত কোনফালে কেনেকৈ ওলাম ভাবি নাপাওঁ গতিকে গেট থাকিবই লাগিব ইমাৰ্জেঞ্চি গেট আৰু ইমাৰ্জেঞ্চি গেটখন আপুনি য'তেই কাম কৰি আছে যিকোনো ইণ্ডাষ্ট্ৰিয়েলৰ ভিতৰত ইমাৰ্জেঞ্চি গেটখন ক'ত আছে আমি সকলোৱে জানিব লাগে যিসকল কৰ্মচাৰী সেই ইণ্ডাষ্ট্ৰিয়েলৰ ভিতৰত কাম কৰি থাকে আমি সকলোৱে জনাটো প্ৰয়োজন আৰু উচিত আৰু আপোনালোকে যে এতিয়া দেখিব পাইছে সেই ষ্টেপ লগোৱা আছে এইটো আমি ফল্ছ কণ্ট্ৰাক্টৰ বুলি কওঁ মানে আৰু এতিয়া এইটো মানে চিধা কৰি ৰাখিবৰ কাৰণে যিটো লগোৱা এই তাঁৰকেইডাল দেখিছে নহয় এইকেইডাল কয় তাম্বাকুল চ' এইটোক মানে চিধা কৰি থ'বৰ কাৰণে হলটো মিলাই থ'বৰ কাৰণে এইকেইডাল চাৰিওফালে টানি থাকে আৰু ষ্ট্ৰেট কৰি ৰাখে আৰু এই দেখিছে সেয়া এডাল চাৰিওফালে চাৰিডাল আছে চ' এয়া ষ্টেপ আছে ওপৰলৈ উঠিবৰ কাৰণে এইটোৱে হৈছে ফল্ছ কণ্ট্ৰাক্টৰ ফাৰ্ষ্ট কেচিঙৰ কাৰণে ড্ৰিলিং কৰা হৈছে আমাৰ এতিয়া দেখিছে এয়া এইটো হৈছে চেলাৰ পিট বুলি কওঁ চ' এইটো গাঁতটো এইফালে অলপ দেখাই দিছোঁ যে আপোনালোকে দুটা ভাল্ব দেখিছে সেই ভাল্বকেইটা মানে যেতিয়া ড্ৰিলিং কৰিব সেই ড্ৰিলিং কৰাৰ ফলত যদি যিবিলাক কেমিকেল ওলাব সেই কেমিকেলবিলাক এই ভাল্বকেইটাৰ ফালে ওলাই আহিব মানে মাৰ্চবিলাক ওলাব আৰু দেখিছে প্ৰথম ড্ৰিলিং কৰিবৰ কাৰণে কেনেকৈ এইটো গোটেইটো তাত পটি মেলি ৱেল্ডিং কৰি লোৱা হৈছে আৰু ওচৰৰ পৰা অলপ দেখাইছে এইকেইটা হৈছে ভাল্বকেইটা ইয়াৰ ভিতৰতে পূৰা পানী হৈ যাব আপোনালোকে দেখিব পূৰা পানী হৈ যাব মই এতিয়া সোমাই আছোঁ মানুহটো বাৰু চ' ষ্টেপ আছে ওপৰত উঠিবৰ কাৰণে লাইনবিলাক পৰি আছে এতিয়া আমি ড্ৰামত লোৱা নাই ল'ম এইটো দেখিছে ড্ৰামটো তাতে আমি ৰোল কৰিম গতিকে এইবিলাক আগতে ৰেডি কৰি লৈছোঁ তাৰপিছত সেইবিলাক ৰেডি কৰা হ'ব আমাৰ অলপ দেখাবলৈ সময় পাইছোঁ